এন এইচ পি চি নামনি গুৱাহাটী জলবিদ্যুৎ প্ৰকল্পৰ ভয়াৱহতাৰ পিছতে আজি দুপৰীয়া 12 বজাত এন এইচ পি চিৰ বৃহৎ পৰিমাণ ভাঙি দিয়া দাবী। এন এইচ পি চি পুতলিকা দাহ কৰি গেৰুৱা প্ৰকল্পস্থলীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তীব্ৰ প্ৰতিবাদ। অংশগ্ৰহণ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক ৰতুল বৰগোহাঁই। যিহেতু গুৱাহাটীৰ জলবিদ্যুৎ প্ৰকল্প ভূমিস্খলন সংঘটিত হৈছিল, ভূমিস্খলনৰ পিছত বন্ধ হৈ পৰিছিল ডাইভাৰ্চন টানেল আৰু ইয়াৰ ফলত শুকাই গৈছিল কুৱাৰখীৰ জলবিদ্যুৎ প্ৰকল্পটো। তাৰ পিছতে অধিক ভয়াৱহতাৰ সৃষ্টি হৈছিল।